নমস্কাৰ আজি আপোনালোকৰ ওচৰলৈ মই এটা নতুন ৰেচিপি লৈ আহিছো ৰেচিপিটো হৈছে এই লাড্ডুটো মই একদম সিম্পল ভাবে বনাই আপোনালোকক দেখুৱাইছো আৰু এই লাড্ডুটো মানে বেছি বস্তু দৰকাৰ নাই খালি তিনিবিধ বস্তু খালি পাৰ্লেজি বিস্কুট আৰু হেপি বিস্কুট দি মই আপোনালোকক এই লাড্ডুটো বনাই দেখুৱাইছো আহকচোন আজি মই এই ৰেচিপিটো আৰম্ভ কৰো এই লাড্ডুটো বনাম তাৰ কাৰণে মই এনেকে পাৰ্লেজি বিস্কুট 2 পেকেট লৈ লৈছো আৰু এনেকুৱা হেপি বিস্কুট মই 3 পেকেট লৈ লৈছো এখিনি মই এতিয়া মিক্সিত ধুনিয়াকে গুড়া কৰি লম মই বিস্কুট কিটা উলিয়াই লম এতিয়া এনেকে মই এই পাৰ্লেজি আৰু হেপি বিস্কুট খিনি মই গুড়া কৰি ললো এতিয়া মই ইয়াত চেনি দিম চেনি মই এনেকে গুড়া কৰি লৈছো চেনি মই ইয়াত 2 চামুচ দিম বেছি মই মিঠাই ইয়াত ব্যৱহাৰ নকৰো এনেকে মই ঘিউ লৈ লৈছো ঘিউ মই ইয়াত দিম এতিয়া 2 চামুচ এতিয়া এখিনি গুটেখিনি মই ধুনিয়াকে মিলাই লম এতিয়া মই ইয়াত অকন গাখীৰ দি ধুনিয়াকে এখিনি সানি লম এনেকে মই সম্পূৰ্ণ এই বিস্কুটৰ গুড়িখিনি মই ধুনিয়াকে সানি ললো আৰু মই এখিনি অকমা মই ৰেষ্টত থৈ দিম আৰু মই এফালে শুকান নাৰিকলৰ গুড়ি লৈ লৈছো এতিয়া মই ইয়াত অকনমান ঘিউ দিম আৰু 1 চামুচ এনেকে মই চেনি পাউডাৰ দি আছো এই তিনটা মিশ্ৰণ মই একেলগে সানি লৈছো এইখিনি মোৰ এনেকে মিলোৱা হৈ গল এতিয়া মই এই বিস্কুটৰ এই সানি লোৱা হেৰিখিনি মিশ্ৰণখিনি মই এতিয়া এনেকে এখন কাঁহীত লৈ লৈছো আৰু মই লৈ এনেকে অকমান মেলি লৈছো মিশ্ৰণখিনি আৰু মই ইয়াতে এতিয়া এই যে সানি লৈছিলো নাৰিকলৰ গুড়িখিনি মই এতিয়া ইয়াত দি লম দি মই এতিয়া এখিনি ধুনিয়াকে গুটেখিনি সানি লম এই লাড্ডুটো দেখিবলৈ যেনেকে ধুনিয়া হ'ব খাবলৈও ঠিক তেনেকে ভাল লাগিব আপোনালোকেও মোৰ নিচিনা ঘৰত এনেকে ট্ৰাই কৰি চাব এনেকে মই ধুনিয়াকে এখিনি সানি ললো এতিয়া মই ইয়াৰ এটাকে লাৰু বনাই লম এনেকে মই ধুনিয়াকে এটা লাৰু বনাই দিম এনেকে বনাই লম মই সম্পূৰ্ণ গুটে কিটাও এনেকে কৰি মই সম্পূৰ্ণ লাডু কিটা বনাই ললো আৰু আপোনালোকক মই এনেকে বনাই দেখুৱালো আৰু এনেকে ধুনিয়াকে আপোনালোকক সজাই মই দেখুৱালো আৰু মই এই ৰেচিপিটো যেনেকে বনালো আপোনালোকে ঠিক তেনেকে ঘৰত বনাই খাব আৰু খাইও খুব ভাল লাগে বেছি বস্তু দৰকাৰ নাই খালি 3-4 বিধ বস্তু দিয়ে এই লাড্ডুটো হৈ যায় আৰু এনেকে আপোনালোকে ঘৰত বনাই খাব খাই যদি ভাল পায় লাইক শেয়াৰ কমেন্ট কৰিব আৰু বেছিকে মোৰ এই ৰেচিপিটো আপোনালোকে সকলোৰে লগত শেয়াৰ কৰি দিব আৰু লগতে এটা সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ